كيلومتر জায়গাত গড়াখনিয়া হৈছে আজি কেবা দিনো ধৰি মই মনিটৰিং কৰি আছো আমাৰ প্ৰশাসন পুৰা লাগি আছে ডিপাৰ্টমেণ্ট পুৰা লাগি আছে পদ্মদাও নিজে আহি চাই আছে আমাৰ বিশ্বনাথৰ বিধায়ক অসমত বাহিৰত থকা কাৰণে এই দুদিন আহিব পৰা নাই কালি চিফ ইঞ্জিনিয়াৰ কালি পৰা এটা হি বহি আছে এডিশনাল চিফ ইঞ্জিনিয়াৰ এটা হি বহি আছে পূৰ্ণ গতিত আমি কাম কৰিছো 10000 বেগ ইতিমধ্যে পেলুৱা হৈছে পূৰ্ণ গতিত 10000 বেগ ইমান ইজি বস্তু নহয় কিন্তু পূৰ্ণ গতিত পেলালেহে হয় অলৰেডি কৰিছো এতিয়া মই মই নিৰ্দেশ দিছো এই যেটো মঠাউৰি আমি আছো মঠাউৰিত আছো এই মঠাউৰিটো ওয়াইডেনিং কৰিম এই 1 কিলোমিটাৰ যত বেছি ষ্ট্ৰং হৈ আছে গড়া কোহনিয়া আৰু এটা জায়গাত ভুজ মাৰিটো হৈ আছে এই দুইটা জায়গাত আৰু ভালকৈ প্ৰটেকচন কৰা হ'ব আৰু যেটো মঠাউৰি আছে মঠাউৰিটোৰ ওয়াইডেনিং কৰা হ'ব আনকি এই যেটো মঠাউৰিত আছো এইটোতো পকা কামো চলি আছে এই মঠাউৰিটো ব্লেক ট্ৰপিংৰ কামো চলি আছে গতিকে আমি যথেষ্টখিনি কাম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰৰ দিনত কৰিছোঁ ৰাইজক আশ্বস্ত কৰিছোঁ ভগৱানে যদি একেবাৰে আমাক সহায় নকৰে তেতিয়া আৰু উপায় নাই কিন্তু যদি ভগৱান অলপ সদয় হয় ৰাইজক বিপদত পৰিবলৈ নিদিওঁ মই প্ৰতিশ্ৰুতি দিছোঁ।